ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ সপ্তম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ প্ৰান্তীয় গোট আৰু গণতান্ত্ৰিক অধিকাৰ এই পাঠটোৰ অনুশীলনীসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা অনুশীলনী তোমালোকৰ এক নম্বৰ অনুশীলনটো দিয়া আছে চমু উত্তৰ লিখা ক প্ৰান্তীয় গোট কাক বোলে ইয়াৰ উত্তৰ তোমালোকে লিখিবা কোনো এখন সমাজৰ আৰ্থিক সামাজিক আৰু শৈক্ষিক অনাগ ভোগা লোকসকলকে প্ৰান্তীয় গোট বোলে তোমালোকৰ সপ্ৰশ্নটোত দিয়া আছিল অসমৰ চাহ খেতিৰ বাবে ব্ৰিটিছসকলে ক'ৰ পৰা বনোৱা আমদানি কৰিছিল ইয়াৰ উত্তৰত তোমালোকে লিখিবা অসমৰ চাহ খেতিৰ বাবে ব্ৰিটিছসকলে ভাৰতৰ মধ্যভাগৰ পৰা বনোৱা আমদানি কৰিছিল তোমালোকৰ গহ প্ৰশ্নটো দিয়া আছিল কোনখন আইনমতে প্ৰাথমিক শিক্ষা বাধ্যতামূলক কৰা হয় ইয়াৰ উত্তৰত তোমালোকে লিখিবা শিক্ষাৰ অধিকাৰ আইন দুহেজাৰ নৰ অধীনত প্ৰাথমিক শিক্ষা বাধ্যতামূলক কৰা হয় তোমালোকৰ গ প্ৰশ্নটো দিয়া আছিল যে বৃহ নদী বান্ধৰ পৰা কি অপকাৰ হ'ব পাৰে ইয়াৰ উত্তৰত তোমালোকে লিখিবা নদীৰ পানীভাগক ওপৰ অংশত আৱদ্ধ কৰি ৰখাৰ বাবে তলৰ কৃষিজীৱী লোকসকলে কৃষিৰ বাবে প্ৰয়োজনীয় পানী নাপায় নৈৰ পানী তৰাং হোৱাৰ লগে লগে তাত থকা মাছপুঠি বিভিন্ন জলস্বৰ প্ৰাণীসমূহৰো বিলুপ্তি ঘটে নৈপৰীয়া মাছমৰীয়া লোকসকলৰ জীৱিকাত বাধা আহি পৰে জলপথৰে আহ যাহ কৰা লোকসকলৰ যাতায়ততো বিজুতি ঘটে এইবাৰ আহিছোঁ তোমালোকৰ দুই নম্বৰ অনুশীলনটিলৈ উত্তৰ লিখা বুলি দিছে ইয়াত সুধিছে যে কি কি কাৰণত প্ৰান্তীয় গোটৰ সৃষ্টি হ'ব পাৰে তেওঁলোকৰ প্ৰধান সমস্যাসমূহ কি কি ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে যুগ যুগ ধৰি তথাকথিত অৰ্থনৈতিক বিকাশ নগৰীকৰণ আৰু আধুনিকীকৰণৰ স্বাৰ্থত সমাজৰ বহু লোক নিজৰ অধিকাৰৰ পৰা বঞ্চিত হৈ আহিছে ফলস্বৰূপে এই লোকসকল আৰ্থিক সামাজিক সংকটৰ সন্মুখীন হৈ এক অৱহেলিত জীৱন কটাবলগীয়া পৰি প্ৰান্তীয় গোটৰ সৃষ্টি হ'ব পাৰে তেওঁলোকৰ প্ৰধান সমস্যাসমূহ হ'ল সামাজিক সচেতনতাৰ অভাৱ ৰাজনৈতিক প্ৰতিনিধিত্বহীনতা অৰ্থনৈতিক অনগ্ৰসৰতা শিক্ষাৰ অভাৱ জনসংখ্যাগত দুৰ্বলতা আদি সত্ৰ দিয়া আছিল যে জনজাতি আৰু অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীসকলক সংবিধানে কি কি বিশেষ সুবিধা প্ৰদান কৰিছে ইয়াৰ উত্তৰ তোমালোকে লিখিবা এক জনজাতি আৰু অনুসূচিত জাতিৰ ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ বাবে বিশেষ জলপানীৰ সুবিধা প্ৰদান কৰিছে দুই তেওঁলোকৰ শৈক্ষিক বিকাশৰ বাবে শিক্ষানুষ্ঠান কাৰিকৰী প্ৰতিষ্ঠানসমূহত আসন সংৰক্ষণৰ সুবিধা প্ৰদান কৰিছে গ প্ৰশ্নটো দি আছিল যে পাৰ্বত্য অঞ্চলৰ জনজাতিসকলৰ বাবে কেনেধৰণৰ স্বায়ত্ব শাসন আছে দুখনৰ নাম লিখা ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে পাৰ্বত্য অঞ্চলৰ জনজাতিসকলৰ আৰ্থ সামাজিক উন্নতিৰ বাবে স্বায়ত্ব শাসনৰ ব্যৱস্থা কৰিছে জনজাতিসকলৰ কাৰণে স্বায়ত্ব শাসিত জিলা পৰিষদ গঠন কৰা হৈছে যাতে এই লোকসকলে সংবিধান প্ৰদত্ত অধিকাৰসমূহ সমানে ভোগ কৰিব পাৰে অসমৰ পাৰ্বত্য জনজাতি অধ্যুষিত অঞ্চলৰ কাৰ্বিসকলৰ বাবে কাৰ্বি আংলং জিলা পৰিষদ আৰু ডিমা চাহসকলৰ বাবে উত্তৰ কাছাৰ পাৰ্বত্য জিলা পৰিষদ গঠন কৰা হৈছে এইবাৰ আহিছোঁ তোমালোকৰ তিনি নম্বৰ অনুশীলনটোলৈ শালি ঠাই পূৰ কৰা ইয়াত যিবোৰ শালি ঠাই মই পূৰ কৰি দিছোঁ ঠিক তেনেধৰণে তোমালোকেও পূৰ কৰি ল'বা সংবিধানৰ দৃষ্টিত আমি সকলোৱে এক ইয়াত তোমালোকে লিখিবা ভাৰতীয় ইয়াত লিখিবা তোমালোকে অসমৰ মাটি চাহ খেতিৰ বাবে উপযোগী দেশৰ বিকাশত ভাগ ল'বলৈ প্ৰতিজন নাগৰিকে ইয়াত লিখিবা দায়বদ্ধ সংখ্যালঘু লোকসকলৰ ইয়াত লিখিবা ভাষা সংস্কৃতিক গুৰুত্ব প্ৰদান কৰি সংবিধানে তাৰ ৰক্ষণাবেক্ষণৰ ব্যৱস্থা কৰিছে মানুহে শস্য উৎপাদন কৰিব নোৱাৰে ইয়াত লিখিবা মৎস উৎপাদন কৰিব নোৱাৰে এইবাৰ আহিছোঁ তোমালোকৰ চাৰি নম্বৰ অনুশীলনটোলৈ শুদ্ধ অশুদ্ধ বাচি উলিওৱা ইয়াত আমি কোনটো শুদ্ধ কোনটো অশুদ্ধ আমি বাছি উলিয়াই লিখিব লাগে হয়তো চাইছোঁ অন্য প্ৰান্তৰ পৰা অহা ছাত্ৰ ছাত্ৰীৰ লগত বন্ধুত্ব কৰিম এইটো হ'ব শুদ্ধ হয়তো চাইছোঁ বেলেগ বেলেগ ৰীতি নীতিৰে চলা মানুহক অৱহেলা কৰিম এইটো হ'ব অশুধ ঘৰটো চাইছোঁ দেশৰ সকলোৰে মংগলৰ বাবে চৰকাৰৰ লগত সহযোগিতা কৰিম এইটো হ'ব শুদ্ধ এইবাৰ ঘৰটো চাইছোঁ আমি আন ব্যক্তিক শ্ৰদ্ধা মৰম সন্মান জনালেহে আমিও স্নেহ পাম এইটো হ'ব শুদ্ধ প্ৰাকৃতিক দুৰ্যোগ হ'লে আমি পৰস্পৰে পৰস্পৰক সহায় নকৰোঁ তো এইটো হ'ব অশুধ তাৰপিছত তোমালোকৰ এটা প্ৰকল্প দিয়া হৈছে এইটো তোমালোকে নিজে কৰিব লাগিব তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল অনুশীলনীসমূহ ইয়ালৈকে আছিল তোমালোকৰ এই সমাজ বিজ্ঞান পাঠ্যপুথিৰ অন্য পাঠবোৰৰ অনুশীলনীসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ